Headlines Aag Borhai Se Royal Global University Porhiba Akham Bahiba Akham Transformer or Bispuranot Aghat Prapto Rinki Tiwari Mrittu Hathi Hotangkha Agnidogdho Hoi GMCH Ot Bharti Hoi Thakka Rinki Mangalbari Nika Mrittu Birubari Transformer Bispuranot Agnidogdho Hoi Sil Rinki Tiwari Gharar Aam Tini Hadosha At 40 ঘণ্টাৰ পিছতো সন্ধান নাই বিশিষ্ট সংগীত শিল্পী ৰমেন বৰুৱাৰ আজি পুনৰ ব্ৰহ্মপুত্ৰৰ বুকুত চলিব এছডিআৰএফৰ অভিযান স্নিফাৰ ডগৰ সহায়ত ৰমেন বৰুৱাৰ অন্তিম মোবাইল লোকেশ্যনত আৰুকে চলালে অভিযান উৎকণ্ঠিত ৰমেনদাৰ অগণন অনুৰাগী লোকসভা নিৰ্বাচনৰ পিছত 4 আগষ্টত বিৰোধী ঐক্য মঞ্চৰ প্ৰথমখন বৈঠক পাঁচ সমষ্টিৰ উপনিৰ্বাচনৰ আখন সম্পৰ্কত হ'ব আলোচনা ৰাজ্যৰ দলে বিচাৰিছে বঙাইগাঁও বিধানসভা সমষ্টি উপনিৰ্বাচনত কংগ্ৰেছে অকলে প্ৰতিদ্বন্দ্বিতা কৰাৰ সিদ্ধান্তক লৈ বিৰোধী ঐক্যত অসন্তুষ্টি যোৰহাটত ৰহস্যজনক অৱস্থাত বন্ধ কৰা কিকুৰীৰ মৃতদেহ উদ্ধাৰ ত্ৰিনয়ন বৰা নামৰ এজন লোকৰ বাসগৃহত উদ্ধাৰ কিকুৰীগৰাকীৰ মৃতদেহ উদ্ধাৰক লৈ সৃষ্টি হৈছে গভীৰ ৰহস্য ঘটনাস্থলীত উচ্চ পদস্থ আৰক্ষী বিষয়া উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত পুনৰ অনুষ্ঠিত নহয় নীট ইউজি পৰীক্ষা প্ৰশ্নকাকত ফাটিলৰ পিছত মেডিকেলৰ প্ৰৱেশ পৰীক্ষা পুনৰ অনুষ্ঠিত কৰিবলৈ উচ্চতম ন্যায়ালয়ত দ্বাৰস্থ হৈছিল শিক্ষাৰ্থী দুয়োপক্ষৰ শুনানি গ্ৰহণৰ পিছত নীট ইউজিৰ পৰীক্ষা পুনৰ অনুষ্ঠিত কৰা সম্ভৱ নহয় বুলি ৰায় উচ্চতম ন্যায়ালয়ৰ আইকৰ গাঁথনি সলনিৰে একেৰাহে সপ্তমখন বাজেট দাখিল কৰিলে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে প্ৰতিৰক্ষা স্বাস্থ্য শিক্ষা শক্তি আৰু তথ্য প্ৰযুক্তিৰ বৃহৎ পুঁজিৰ ধাৰ্যৰে কেইবাখনো অভিলাষী আঁচনি ঘোষণা নিয়োগ আৰু দক্ষতা বৃদ্ধিৰ বাবেও বাজেটত কেইবাখনো নতুন আঁচনি অসমৰ বিকাশৰ বাবে কেন্দ্ৰীয় বাজেটত কেইবাখনো অভিলাষী আঁচনি চাহ জনগোষ্ঠীৰ উন্নয়নৰ বাবে 1000 কোটি টকা ধাৰ্য বিটিচিৰ বাবে ধাৰ্য 174 কোটি টকা টি বৰ্ডৰ বাবে 721 কোটি টকা অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলত নতুনকৈ স্থাপন কৰা হ'ব বেংকৰ 100টা শাখা হ্ৰাস পাব কৰ্কট ৰোগৰ তিনিবিধ ঔষধৰ দাম দাম কমিব ফোন ৰূপ প্লেটিনাম কাপোৰ জোতা চেণ্ডেল চামৰাৰ সামগ্ৰী হ্ৰাস পাব দেশীয় মোবাইল ফোন আৰু পাৰ্টছৰ দাম প্লাষ্টিকৰ সামগ্ৰীত 25% দাম বৃদ্ধি দৈনিক শ্ৰেণীৰ উন্নয়নৰ পথ প্ৰশস্ত কৰি নিৰ্মলা সীতাৰমণে দাখিল কৰিলে বাজেট নতুন চৰকাৰৰ প্ৰথমখন বাজেটৰ বিৰুদ্ধে হৰব বিৰোধী বাজেট এনডিএৰ ইণ্ডিয়া নহয় বুলি কটাক্ষ বাজেটক নিৰাশাজনক আখ্যা গৌৰৱ গগৈ আৰু বদৰুদ্দিন আজমলৰ হেডলাইনছ আগবঢ়াইছে ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি পঢ়িব অসম বাঢ়িব অসম